Hi everyone, আজি আমি আহিছো গুৱাহাটীৰ ফেন্সি বজাৰত সিটি বাছৰ পৰা নামি ইয়াৰ ফুলৰ মার্কেটৰে যাব লাগে ইয়াতে বিভিন্ন ধৰণৰ ফুল পোৱা যায় পূজাৰ কাৰণে কাৰোবাক গিফট দিয়াৰ বাবে ফেন্সিত আহিলেই মই যাওঁতে ইয়াৰ পৰা ফুল কিনি লৈ যাওঁ নেক্সট ফাৰ্ষ্ট উই কাম টু দ্য ঝুমকা শ্বপ আই লাভ কালেক্টিং ঝুমকাস আৰু ইয়াৰ দাম আছিলে 100ৰ পৰা 150 এনেকুৱা ধৰণৰ আছিলে আৰু ইয়াতে গণেশ চতুৰ্থীৰ পূজা চলি আছে যি ফেন্সিত আহি ভাল লাগি আছে মানে চাৰিওফালে পূজা গান চলি আছে আৰু এয়া কালাৰফুল বেগ ইয়াৰ ষ্টাৰ্টিং প্ৰাইচ 100ৰ পৰা ষ্টাৰ্টিং আছিলে আৰু ইয়াতে ইয়াৰ পৰা মই লৈছোঁ দুটা ফ্ৰক টাইপ কুৰ্তি ইয়াৰ দাম আছিল 200 কৈ আছিলে ইয়াৰ কিমান ষ্টাইলিছৰ মানে ভাল লাগে বহুত এনেকুৱা মই পিন্ধি পিন্ধি ভাল লাগে পিন্ধি মানে ধুনীয়া দেখি এনেকুৱা ধৰণৰ ফ্ৰক আৰু ইয়াৰ মিনি স্কাৰ্ট ইয়াৰ দাম আছিলে 150 আৰু ইয়াতে পূজাৰ প্ৰসাদ বিলাই আছে আৰু এতিয়া আমি আহিছোঁ এম এছ বেগ হাউচত চেণ্ডেল কিনাৰ কাৰণে ইয়াত বিভিন্ন ধৰণৰ চেণ্ডেল হিলছ ফ্লেট শ্বুজ মানে যি ধৰণৰ আপুনি বিচাৰে চব পাই যাব ইয়াতে আৰু ইয়াৰ প্ৰাইচ 400, 700, 1000 এনেকুৱা ধৰণৰ আছিল আৰু ইয়াৰ চব হোৱাইট হিলছ হোৱাইট মানে চব কাপোৰৰ লগতে মিলে না তো হোৱাইট হিলছ ভাল লাগে পিন্ধি চব কাপোৰৰ লগতে আৰু ইয়াৰ দাম ইমান কম আছিলে আৰু মই ঈদত ইমান দাম দি চেণ্ডেল লৈছোঁ আৰু ইয়াতে ইমান ষ্টাইলিছ হিলছবোৰ ইমান কম দামতে পোৱা যায় আৰু এয়া কোৰিয়ান ষ্টাইলৰ শ্বুজ যিয়ে মানে কোৰিয়ান ষ্টাইলৰ ভাল পায় তেওঁলোকে কিনিব পাৰে ইয়াৰ পৰা ইয়াৰ প্ৰাইচ 1000 এনেকুৱা ধৰণৰ আছিল আৰু এয়া চব চব ধৰণৰ চেণ্ডেলেই ইয়াতে পাব আৰু ইয়াতে কিটচেন সামগ্ৰী ডেকৰেটিং আইটেম সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলনা চব ধৰণৰ মানে ফেন্সিত যি যি পায় ইয়াতো চব পায় চব কিনিব পাৰে আৰু এয়া বেগ ধুনীয়া ধুনীয়া ডিজাইনৰ বেগ আছে ইয়াতে ইয়াৰ প্ৰাইচ 600, 500 এনেকুৱা ধৰণৰ আৰু এই ডায়েৰী মই মোৰ ফ্ৰেণ্ডৰ কাৰণে লৈছোঁ নিউ ইয়াৰত তাইক গিফ্ট কৰিম আৰু নতুন বছৰত এয়া বিভিন্ন ধৰণৰ বিভিন্ন কালাৰৰ আৰু এয়া কি চেইন ইয়াৰ প্ৰাইচ আছিলে 80 rupees গিফ্ট কিনাৰ গিফ্ট দিয়াৰ বাবে মানে ভাল আৰু ইয়াৰ চফ্ট টয় কেছ ইয়াৰ প্ৰাইচ 160 আৰু ইয়াক পানী খোৱাৰ বাবে আৰু এই ৱাটাৰমেলন পেন ইয়াত বিভিন্ন ডিজাইনৰ পেন ৰখা আছে মানে সৰু ল'ৰা ছোৱালীৰ বাবে কিনিব পাৰে আৰু এয়া কিউট ধুনীয়া পুতলা মই মোৰ বাৰ ছোৱালীৰ কাৰণে চাইছিলোঁ ইয়াৰ প্ৰাইচ 260, 220 এনেকুৱা ধৰণৰ আছিলে আৰু এয়া টুথব্ৰাছ ইয়াৰ প্ৰাইচ 40 আৰু এয়া এইটো মই লৈছিলোঁ মোৰ ভণ্টিৰ কাৰণে তাই কোৰিয়ান ষ্টাইলৰ ক্লিপ ভাল পায় তো দেখা পায় তাইৰ কাৰণে লৈ ল'লোঁ এইটো আৰু এয়া কপি কেট আমি ৰীলত যে চাই থাকোঁ যি কওঁ আমি যি কওঁ সেইটোৱে মানে নকল কৰি কয় আৰু ইয়াৰ প্ৰাইচ আছিলে 260, 260, 220 এনেকুৱা ধৰণৰ মানে ল'ব পাৰি